বিরতির পাছত পুনৰ এবাৰ আপোনালোকক স্বাগতম জনাইছো সেসা প্ৰেজেন্ট ফেমিলি নাম্বাৰ 1 লৈ প্ৰিয় দৰ্শকসকল আপোনালোকে চাই আছে আপোনালোকৰ প্ৰিয় অনুষ্ঠান পৰিয়ালক লৈ আমি জি আয়োজন কৰিছো ফেমিলি নাম্বাৰ 1 বৈকুণ্ঠ এতিয়া আমি আৰম্ভ কৰিম আমাৰ দ্বিতীয়টো ৰাউণ্ড নিশ্চয় আমি এটা দ্বিতীয়টো ৰাউণ্ড আৰম্ভ কৰিবলৈছো আপোনালোকৰ দুটা ফেমিলিৰ মাজত আৰু আপোনালোকক এটা এটা কৈ অডিও ক্লিপ শুনোৱা হ'ব দুটা কৈ প্ৰশ্ন থাকিব নহয় দুটা কৈ অডিও ক্লিপ শুনাম দুটা প্ৰশ্ন অডিও ক্লিপ আৰু তাৰ বিপৰীতে একোটা কৈ প্ৰশ্ন আৰু আমি আৰম্ভ কৰো তেতিয়া হলে One by one, আপোনালোকে শুদ্ধ উত্তৰ প্ৰশ্ন প্ৰথমতে প্ৰশ্নটো শুনি লব গানটো শুনক তাৰ পাছত মই প্ৰশ্নটো কৰিম তেতিয়া আপোনালোকে শুদ্ধ উত্তৰটো দিলে হল গান মিউজিক বা ডায়লগ যিকোনো এটা হ'ব যিকোনো এটা হ'ব পাৰে আপোনালোকক আমি প্ৰশ্নটো প্ৰথমতে আপোনালোকে অডিঅটো শুনিব তাৰ পাছত মই আপোনাক প্ৰশ্নটো কৰিম তেতিয়া আপোনালোকে উত্তৰটো দিলে হল আৰু এই ৰাউণ্ডৰ গিফট আমালে আগবঢ়াইছে সোনা বাট ফিটিংছৰ তৰফৰ পৰা গতিকে আহকচোন আমি আৰম্ভ কৰো তুমি আৰু মই অডিঅ প্লিজ মিউজিক বাজিলে কিন্তু তাৰ শব্দখিনি নাই আপোনালোকে এতিয়া শব্দখিনি গাই দিব লাগে মই গোটেইখিনি নাজানো তথাপি দুআষাৰমান চেষ্টা কৰক ৰুই যোৱা আমি যিটো প্ৰশ্ন সুধিম বুলি ভাবিছিলো যে গানটো আপোনালোকে সম্পূৰ্ণ কৰিব লাগে আপোনালোকে গানটো অলৰেডি সম্পূৰ্ণ কৰিয়েই দিলে ঠিক আছে বাৰু গানটো এবাৰ আপোনালোকে ভালদৰে গাই দিয়ক অকণমান যিকণ জানে প্ৰশ্নটো শুনিবা তাৰ পাছত উত্তৰটো দিব এইটো অডিঅ' ক্লিপৰ আপোনালোকে এতিয়া ক'ব লাগে চিনেমাখনৰ নামটো কি হিন্দী গানৰ হিন্দী এখন চিনেমা অলপতে মুক্তি পাইছিলে এখন চিনেমা ইণ্ডিয়ান টীমৰ প্ৰাক্তন কেপ্টেইন বুলি আমি ক'ব লাগিব প্ৰাক্তন কেপ্টেইন এজনৰ ওপৰত তেওঁ জীৱনৰ ওপৰত আধাৰিত এইখন চিনেমা
এতিয়াটো বিৰাট কোহলি হয় আমাৰ ইণ্ডিয়ান ক্ৰিকেট টীমৰ কেপ্টেইন তেওঁৰ আগৰজন যিজন কেপ্টেইন আছিল তেওঁৰ জীৱনৰ ওপৰত আধাৰিত এই সিনেমাখন আৰু তাতকে হিন্স দিব নোৱাৰি মিঠু তিনজন কেপ্টেইন আছিল ৰাহুল সৌৰভ গাংগুলী এম এছ ধোনি আৰু এতিয়া বিৰাট কোহলি অভন্তি সাইকে চলাই যাম গতুলি এরি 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 অভন্তি তোমারে ঘর পা এটো এটা জনপ্রিয় অসমীয়া গীত ইয়াত অভিনীত অভিনয় বহুতেই কৰিছে তিনিজন মুখ্য চৰিত্ৰত অভিনয় কৰিছিলে এই গীতটোত এগৰাকী অভিনেত্ৰী আছিল দুজন অভিনেতা আছিল এজন বাৰু কৰিঅগ্ৰাফাৰ হয় তিনিওজনৰ নামটো আপোনালোকে ক'ব লাগে গায়কজনেও ইয়াতে অভিনয় কৰিছে গায়কজনটো বাবু বাকী দুজনৰ নাম ক'ব লাগিব লেডি মানে ছোৱালীজনী অমৃতা গগৈ হয় আৰু তিন নম্বৰ পংকজ ইংটি খুব সুন্দৰ খুব সুন্দৰ প্ৰত্যেকটো কোৱেশ্যনৰ উত্তৰ খুব সুন্দৰ কৈ দিছে দেৱৰাজৰ মাতৃয়ে বুজি পাইছো কি ক'ব খুজিছা পুনপটীয়াকৈ যদি ক'বলৈ বিচাৰো মিঠু এই ৰাউণ্ডটোত জয়ী হৈছে দেৱৰাজৰ ফেমিলি খুব সুন্দৰ আপোনালোকে লাভ কৰিছে সোণা বাট ফিটিংছৰ তৰফৰ পৰা এটা গিফ্ট হেম্পাৰ শুভেচ্ছা থাকিল আপোনালোকৰ নেক্সট ৰাউণ্ডৰ বাবে একো নাই মিঠু একো আৰু এটা ৰাউণ্ড আমাৰ মাজত আৰু দুটা ৰাউণ্ড আছে আমি ৰাউণ্ড খেলিম আৰু জিকিবলৈ চেষ্টা কৰিম হ'ব ঠিক আছে মিঠু এতিয়া আমি তৃতীয় ৰাউণ্ডলৈ যাব লাগিব আৰু তৃতীয় ৰাউণ্ডত আমাৰ প্ৰত্যেক দিনাই একো একোজন কণ্ঠশিল্পী থাকে গতিকে ভিউৱাৰ্ছ আমি এইখিনিতে ল'ব লাগিব এটা বিৰতি বিৰতিৰ পাছত পুনৰ ঘূৰি আহিম আপোনালোকে চাই থাকক চেচা প্ৰেজেন্স ফেমিলি নাম্বাৰ ওৱান জোনা কৰি ৰাতি